বিশ্বজনীন ত্ৰাস সৃষ্টি কৰা কৰোণা ভাইৰাছৰ বিৰুদ্ধে যিসকল চিকিৎসা কৰ্মী বা অতন্ত্ৰ প্ৰহৰীয়ে যুদ্ধ দি আছে, যুঁজ দি আছে, তেওঁলোকক এশাৰী মাত এটি ধন্যবাদ আৰু কৃতজ্ঞতা জনাবলৈ আমি টাইবিট আৰু সূৰ্য চিমেণ্টৰ তৰফৰ পৰা আহি উপস্থিত হৈছোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত। আপোনালোকৰ দৃষ্টিভংগীৰ পৰা মই মোৰ টিম লিডাৰ হিচাপে মই আপোনালোকক সঁচাকৈ ধন্যবাদ জনাম যে চাওক, এইটো আমাৰ প্ৰত্যেকটো স্তৰত আমাৰ আপোনালোকে দেখিছে যে মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেকটো ঠাইলৈ গৈ পেলাই গোটেই পৰিস্থিতি অধ্যয়ন কৰাৰ লগতে কোনটো সময়ত কোনটো পদক্ষেপ ল'ব লাগে সেইটো কৰিছে। আমাৰ অসম চৰকাৰৰ পৰা যিবিলাক ব্যৱস্থা ল'ব লাগে গোটেইখিনি তেখেতলোকে দেখা পাইছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও বিভিন্ন ঠাইলৈ ভ্ৰমণ কৰিছে। গতিকে চাওক, এইটো আমাৰ সকলোৱে একত্ৰিত হৈ পেলাই এই বৰ্তমান পৰিস্থিতিৰ মোকাবিলা কৰাৰ সময়। আপোনালোকে দেখিছে যে ধৰক ইয়াত আমাৰ ট্ৰলি পোলাৰ চুপাৰভাইজাৰ আছে, তেওঁলোকে ট্ৰলি পোলাৰ কৰে, নীলা ড্ৰেছ পিন্ধি আছে, ট্ৰলি পোলাৰ কাম কৰে। আমাৰ ক্লিনিং ষ্টাফ আছে, আৰু আমাৰ ধৰক এই ৰোগীসকল ইয়াত দেখিছে, ইয়াত ডক্টৰ গোটেই টীমটো আছে, আমি যদি অলপ আগলৈ যায় গোটেই ডক্টৰ টীমটোৱে কামখিনি কৰি আছে। ধৰক ইয়াত এইটো আমাৰ জৰুৰীকালীন বিভাগ, ইয়াত আমাৰ ৰোগীবিলাক আহিছে, ডক্টৰবিলাকে যেনেকৈ চাবলৈ তেনেকৈ চাই পেলাই তেনেকৈ ব্যৱস্থা লৈ আছে। আপোনালোক আগলৈ গ'লে দেখা পাওঁ ডক্টৰখিনি তাত কাম কৰি আছে। এবাৰ চবকে তেওঁলোকে এওঁলোকে চাৰ্জাৰী বিভাগৰ ডক্টৰ, এইটো অৰ্থোপেডিক্সৰ, এইটো মেডিচিনৰ টীমৰ ডক্টৰ, তেওঁলোকে এনেকৈ ৰোগীবিলাক পৰীক্ষা, এইবিলাক পেচেণ্ট তেওঁলোক ৰোগী যেনেকৈ নিব লাগে মুখা বা তেনেকৈ পৰিধান কৰি গ্লোভছ পৰিধান কৰিছে তেওঁলোকে ৰোগী লৈছে। গতিকে এই গোটেই টীমটোৱে তেওঁলোকে অহৰহ কাম কৰি আছে, আৰু সঁচাকৈ ধৰক তেখেতসকলৰ যিটো পদক্ষেপ, মই ভাবোঁ যে তেওঁলোকে এনেকৈ কাম কৰি এই যুঁজখন আগুৱাই লৈ গৈ থাকিব পাৰিব। যোদ্ধালৈ চুৰিয়া চেলুট। আপোনালোকেও আপোনাৰ ওচৰৰ কৰোণা যোদ্ধাক সন্মান জনাওক। জৰুৰী সেৱাৰ সৈতে জড়িত লোকক জনাওক কৃতজ্ঞতা। চুৰিয়া চেলুট কৰি সেই ফটো বা ভিডিঅ' আপলোড কৰক আপোনাৰ ছ'চিয়েল মিডিয়া একাউণ্টত, লগতে লিখক #TimeItSuriyaSalute।